ব্যাদিন জাকাতৰ হারামৰ টকা খোৱা ব্যাদিনৰ মুখত মই পেচাব কৰি দিলোঁ, যাওঁ আমি দিনত কৈ দিছোঁ দেই। তো এই যে বদরুদ্দিনক যিবিলাক মানুহে এই হুজুৰ কয় মুছলমানৰ এইবিলাক বেচা, তোমাৰ নিচিনা এটা নটি নটি আমি কৰা মানুহ, মিথ্যাবাদী এটা মানুহ, তুমি লিখি দিয়াৰ পাছত এক লাখ সত্তর হাজার টাকা হয়েছে, এক টাকা কম লওয়া নাই নকম। ই স্পষ্ট কর বদরুদ্দিন, তার বাপেকর দম থাকিলে ই স্পষ্ট করক যে পানি ফু দিলে যদি ভাল হয় হসপিটাল কে লাগে, বুঝলে ভাই? তুমি ফু মারি দিলে যদি সব ঠিক হয়ে যায়, তুমি যদি এটা মানুহক তুমি পানি পরি দিছা ফু দি যদি পেটর রহটা ভাল হয়েছে, মই ইউটিউব তল করি বদরুদ্দিনের বাপেকক মই চ্যালেঞ্জ দিছো, তার জন্মর তত্ত্বক মই চ্যালেঞ্জ দিছো, ই মোক লগ মোর নিচিনা মানুষ এটা ভালো তত্ত্ব লাভ হয় না, তার বিরুদ্ধে কথা কোয়া মানুষ নাথাকবো, তার বিরুদ্ধে তো সবই কথা কোলে ভয় খায়, মহি অল্প বেশি কও, এই মুখটো যদি বন্ধ হয়ে যায় তার লাভ হালাম পরি যদি ইমান জহুরা যদি বদরুদ্দিন আজমলক আল্লাহ দিছে, বেলেগে ফু দিলে নহয়, খালি বদরুদ্দিনে পানিত ফু দিলে অসুখ ভালো হয়ে যায়, পেটর অসুখ অমুক তলর অসুখ যি যে অসুখ আছে। তে ভাই মই আপনার জড়িয়ে বদরুদ্দিন আজমলক প্রশ্ন করব খুঁজো, তুমি বস্তায় বস্তায় অসুখ তুমি কেউ খুব পরখি এটা মানুষে দুখিয়া মানুষের যেহেতু হাম হসপিটাল আছে, বদরুদ্দিন আজমলে লিখি দিলে তাত বলে বিনে হয়েছে ট্রিটমেন্ট করে, কেদিন ফ্রি ট্রিটমেন্ট লই যায়, মানুষবিলাকে গহজত খাই আছে, ট্রিটমেন্ট লই আছে, ট্রিটমেন্ট লই লই এক লাখ সত্তর হাজার টাকার মানে বিল উঠছে, হাত টাকা কমলো নাই বদরুদ্দিন আজমলে লিখি দিছে। মই আপনার জড়িয়ে চ্যালেঞ্জ দিছো বগরিবাড়ির এই মশলাপাড়া গাঁর মানুষ এজন ইয়ার ট্রিটমেন্ট দিয়েছিলে, তুমি বদরুদ্দিন আজমলে লিখি দিছো, তোমার নিচিন একটা নটি নটি আমি করা মানুষ, মিথ্যাবাদী এটা মানে, তুমি লিখি দিয়ার পাছত এক লাখ সত্তর হাজার টাকা লোক এক টাকা কম লওয়া নাই। তো এজন মানুষে লই গেছে তার প্রেসক্রিপশন অমুক তো ফাইলটো লই গেছে, হুজুর এটা লিখি দিয়ক, দলিয়াই পেলে দিছে এটু চাইছে ফালতু হট ব্লাডি, এজন হুজুর মানুষ। সেইকাৰণে মই কৈছোঁ এই মুছলমানৰ নামত কলংক, হুজুৰৰ নামত কলংক, আচলতে এই দাড়ি আৰু টুপিটো লগাই মুছলমানক বিক্ৰী কৰি কৰি খাই আছে, গতিকে চিধা মাৰিব গৈছিল, কুকুৰ বুলি কৈছিলে, মূৰ ফালি দিম বুলি কৈছিল, এজন হুজুৰ মানুহে তেনেকৈ ক'ব পাৰে নেকি তই মূৰ ফালি দিম বুলি? অৰ্থাৎ যিবিলাক মানুহে তাক হুজুৰ কয় ইটো মানুহৰ শ্ৰেণীত নপৰে, এইবিলাক হ'ল পোষ্ট গাৰ্ল, পোষ্ট গাৰ্ল মানে কি বেচা, পোষ্ট গাৰ্ল মানে বেচা, এই যে বদরুদ্দিনক যিবিলাক মানুহে এই হুজুৰ কয় মুছলমানৰ এইবিলাক বেচা, ব্যাদিন জাকাতৰ হারামৰ টকা খোৱা ব্যাদিনৰ মুখত মই পেচাব কৰি দিলোঁ, যাওঁ আমি দিনত কৈ দিছোঁ দেই, তো বলৰ ব্যাদিন জাকাতৰ হারামৰ টকা খোৱা ব্যাদিনৰ মুখত মই পেচাব কৰি দিলোঁ, যাওঁ আমি দিনত কৈ দিছোঁ দেই, চাওঁ মোৰ তলত অসুখ হয় নেকি, ইউটিউবৰ হুজুৰবিলাকো সুধিছোঁ, বন্ধুসকল মোৰ তলতে তেওঁ অসুখ হোৱা নাই, মূৰবিষটো উঠি গৈছে, তেওঁ পৰিণাম বেছি ভাল নহ'ব, দৰকাৰ বোলে এইবাৰ যদি চোৰ ডকাইত হায়াৰ কৰিব লাগে হাজিৰা দি তাক ৰাতিৰ আন্ধাৰত এইবাৰ ধৰি মাৰি তাক, ই তাক নাই এইবাৰ এম পি ইলেকশ্যন খেলিবলৈ। আজমল ডাঙৰীয়াই কৈছে যে মই ফু দি দিম সব ঠিক হৈ যাব, দেখিছেনে আপুনি ভিডিঅ'টো, সেই সন্দৰ্ভত চাইছো আচলতে হৈছে কি, অসমৰ মাটিত ভাৰতবৰ্ষতে বোধহয় ভাৰতবৰ্ষত বিশেষকৈ অসমৰ মাটিত বদরুদ্দিন আজমলৰ নিচিনা এটা ফালতু মানুহৰ বোধ জন্মই আল্লাই দিয়া নাই দুনিয়াত, তাৰ নিচিনা ফালতু নহয়। তাৰপাছত মুছলিম যদি ক'ব যাওঁ, এই মানুহটাক মুছলমান ঘৰত জন্ম দিয়া মানে মুছলমান সমাজটোক মুছলমান জাতিটোৰ সৰ্বনাশ কৰি দিছে, এইটো আচলতে আল্লাহকেই দোষ দিব লাগে, তো আল্লাহক দোষ দিলেতো এইটো মই নিজেই কুফুৰি হৈ যাম, মইতো কাফিৰ হৈ যাম, আল্লাহে মাফ কৰক, কিন্তু যুক্তিৰ স্বাৰ্থত কৈছোঁ, ই যদি ফু দিলে এই যে পানী পৰা ৰাজনীতি, পানী পৰি দিলে বোলে অসুখ ভাল হয়, ঠিক আছে ভাই, আল্লাহৰ কালাম পৰি পানী পৰি দিলে কি জানে আল্লাহে এটা বস্তু ভাল হ'ব পাৰে, মানুহ যে ফু দিয়ে গাঁৱলীয়া জ্বৰ আহিলেও কবিৰাজৰ তাত লৈ যায় ফু দিয়ে আল্লাহৰ কালাম পৰি, তো আল্লাহর কালাম পরি যদি ইমান জহুরা যদি বদরুদ্দিন আজমলক আল্লাহ দিছে, বেলেগে ফু দিলে নহয়, খালি বদরুদ্দিনে পানিত ফু দিলে অসুখ ভাল হয়ে যায়, পেটর অসুখ অমুক তলর অসুখ যি যে অসুখ আছে। তে ভাই মই আপনার জড়িয়ে বদরুদ্দিন আজমলক প্রশ্ন করব খুঁজো, তুমি বস্তায় বস্তায় অসুখ তুমি কেউ খা, তুমি কি পানি ভরি খাব নো নাকি? এই ছয় সাত মাহ আগত
তোমার ডাঙর ককা একটু আমিরুদ্দিন আজমল এই হেরি থাকে কি কয় ডুবাই থাকে ভারতবর্ষ আহিল তার কিবা একটা সিরিয়াস অসুখ হল কিবা অসুখ হয়েছিল না জানো বাঙালোরের সবতকে দামি হসপিটাল যেটু সেইটো হসপিটাল ট্রিটমেন্ট করছে কিয় পানি পড়ি দিলে যদি একবার সব অসুখ ভালো হয়ে যায় আল্লাহ তো তোমাকে ঠিকাদারি দিছে পানি পড়ি দিব নাই ফু দিলে সব তুমি পারা তো তোমার ককা একটু তুমি ভালো করিব নোৱারিলে বাঙালোরের নিচে না ইমান হাই ফাই জায়গার টপ হসপিটাল তুমি কেউ ট্রিটমেন্ট দিলা তোমার আতার নামত তোমার দাদার নামত হাম তারমানে হাজি হাম হাজি আব্দুল মজিদ হাজি আব্দুল মজিদ বদরুদ্দিনের আতার নাম দাদার নাম হাম হাজি আব্দুল মজিদ আলটিমেটলি হাম হসপিটাল যেটু বানাইছে ইমান কোটি কোটি টাকা খরচ করি হসপিটালটো করার অর্থটি কি ফু দিলে যদি সব ভালো হয়ে যায় ওষুধ পাতি কিনব গেলে ডক্টর কিমান বেতন দিব লাগে কিমান কোটি কোটি টাকা যায় তাতকে তুমি যদি পানির মানে কুয়া এটা বহাই বোতল মানে হাজার হাজার লাখ লাখ বোতল কিনি এক বোতলকে পানি ফু দিলে যদি মানুষের অসুখ ভালো হল হয় তুমি হসপিটাল কিয় বানাইছ কোটি কোটি টাকা খরচ করি এইটি বছর জব পত্র দিনা তোল দিব লাগবো ইতে ফু দিলে ভালো হয় বলে ই কয় আমি তো কোন নখাও ইয়ে স্পষ্ট করক বদরুদ্দিন তার বাপেকর দম থাকিলে ইয়ে স্পষ্ট করক যে পানি ফু দিলে যদি ভাল হয় হসপিটাল কিয় লাগে বহুত জায়গা তেও আগতে এনেকে উত্তর দিছে যে মানুহে বিচারে কারণে তেও ধন্যবাদ ধন্যবাদ হেতু কে তো মই কাউন্টার নিদু মানুহে বিচারে কেতিয়াবা তেওর মুখে দিয়ে এনেকুৱা ফালতু কথা ওলায় এতিয়া পরহি যিটো কথা কৈছে পরহি দিন আগৰ দিনা এটা ধুবুৰীত কৈছে সাংবাদিকবিলাকে ধৰিলে যে অসমৰ মুছলমান ৰাইজৰ এই অসুবিধা বিজেপিতে ক্ৰাছ কৰি লৈছে বিজেপিয়ে কৈছে টাৰ্গেট কৰি লৈছোঁ আপুনি তো বিজেপিৰ বিৰুদ্ধে এটা মাথনি দিয়ে ৰাজনৈতিকভাৱে বিৰোধী দল হিচাপে আচলতে মাত দিব লাগে তো বিজেপিয়ে ইমান অন্যায় কৰি আছে বিজেপিয়ে ইমান অন্যায় কৰি আছে তোমালোকে আপোনালোকে হেৰি নকৰে কি কয় কোনো কাউণ্টাৰ নিদিয়ে তেতিয়া ই কৈ দিলে হে বিজেপিয়ে কি কৰে কৰক ফু মাৰি দিম সব ঠিক হৈ যাব ফু মাৰি দিলে বোলে সব ঠিক হৈ যাব এতিয়া ই কৈছে আমিতো কোৱা নাই ই নিজে মুখেদি কৈছে নিজে মুখে ক'লে মোৰ বাপ দাদা হিন্দু আছিলে ই যদি ক'লে হয় মোৰ পূৰ্বপুৰুষ হিন্দু আছিলে তথাপিও বদরুদ্দিন ক'ব নোৱাৰে কাৰণ সুপ্ৰিম কোৰ্টত আমি এফিডেভিট দিছোঁ আমার মুসলমান অসমর মুসলমান আমি আড়াইর পর 3000 বছর আগত দ্রাবিড় সভ্যতার পর মুসলমান হয়েছ আমার পূর্বপুরুষ আমি এফিডেভিট দিয়ে আছে তার বদরুদ্দিনের পর সহি আছে সেই বদরুদ্দিনের কিনে কয় যে পূর্বপুরুষ তো পূর্বপুরুষ কলে তথাপি মানুষে ইমানটা ধরব নোৱাৰিলে হয় একেবারে বাপ দাদা তো তেনেকে আজি চারিদিন আগত কৈছে পানি ফু মারি দিব ঠিক আছে ভাই তুমি ফু মারি দিলে যদি সব ঠিক হয়ে যায় তুমি যদি এটা মানুহক তুমি পানি পৰি দিছা ফুৰি যদি পেটৰ ৰোগটো ভাল হৈছে মই ইউটিউব তল কৰিম বদৰুদ্দিনৰ বাপেকক মই চেলেঞ্জ দিছোঁ তাৰ জন্মৰ তত্ত্বক মই চেলেঞ্জ দিছোঁ ই মোক লগ মোৰ নিচিনা মানুহ এটা ভাল তত্ত্ব লাভ হয় না তাৰ বিৰুদ্ধে কথা কোৱা মানুহজন নাথাকোঁ তাৰ বিৰুদ্ধেতো চবেই কথা ক'বলৈ ভয় খায় কিন্তু মই অলপ বেছি কওঁ এই মুখটো যদি বন্ধ হৈ যায় তাৰ লাভ আহিব হয় নহয় হে মই কৈছো এই মানুহটা আচলতে মুছলমান নহয় মুছলমানৰ নামত কলংক হুজুৰৰ নামত কলংক কলংক তেওঁ হুজুৰ মানুহ নহয় জনাব মানুহ নহয় আপোনাক দেখাই আছো কিমান ঘটনা শুনিব আপোনালোকৰ সাংবাদিক বন্ধুসকলক পৰহি এটা মানুহে দুখীয়া মানুহে যিহেতু হাম হস্পিটেল আছে বদরুদ্দিন বোলে লিখি দিলে তাত বোলে বিনিয়োগ ট্রিটমেন্ট করে কেদিন আগত আমার বিলাসী পাড়া বগরিবাড়ির দেই একটা পেশেন্ট লই গেছে বদরুদ্দিন বোলের পর লিখি লৈছে ফ্রি ট্রিটমেন্ট ফ্রি ট্রিটমেন্ট লই যায় মানুষবিলাকে গভজত খাই আছে ট্রিটমেন্ট লই আছে ট্রিটমেন্ট লই লই 1,70,000 টাকার মানে বিল উঠিছে 7 টাকা কম লওয়া নাই বদরুদ্দিন লিখি দিছে মই আপোনালোকৰ জৰিয়তে চেলেঞ্জ দিছোঁ বগৰীবাৰীৰ এই মছলাপাৰা গাঁৱৰ মানুহ এজন ইয়াত ট্ৰিটমেণ্টত গৈছিলে তুমি বদৰুদ্দিনৰ লিখি দিছিলা তোমাৰ নিচিনা এটা নটি নটি আমি কৰা মানুহ মিথ্যাবাদী এটা মানুহ তুমি লিখি দিয়াৰ পাছতো
170 খরচ 1 টাকা কমলো আমি তো এতিয়া ই কি পছন্দ করিলে ব্যবহার করিছে তো এজন মানুহে লৈ গৈছে তার প্রেসক্রিপশন মুক্ত ফাইলটো লৈ গৈছে হুজুর এটা লিখি দিয়ক দলিয়াই পেলে দিছে এটো চাইছে ফালতু হট ব্লাডি এজন হুজুর মানুহ সেইকাৰণে মই কৈছোঁ এই মুছলমানৰ নামত কলংক হুজুৰৰ নামত কলংক আচলতে এই দাড়ি আৰু টুপিটো লগাই মুছলমানক বিক্ৰী কৰি কৰি খাই আছে তাৰ বেয়া ব্যৱহাৰ শুনিব পাঁচটা জেগাত মানকাচৰৰ প্ৰথম মানকাচৰত প্ৰথমে কি কৰিছিলে আপোনালোকক মই দেখাওঁ মোৰ ইয়াত আছে ই কি কৰিছিলে আপোনাৰ কি কয় কি কয় হেৰি ই মানে সাংবাদিকক চিধা মাৰিব উঠিছিল কুকুৰ বুলি কৈছিলে মূৰ ফালি দিম বুলি কৈছিলে এজন হুজুৰ মানুহে তেনেকৈ ক'ব পাৰে নেকি তোৰ মূৰ ফালি দিম বুলি কওকচোন পৰক্ষিত এইটো ঘটনা কৈছে মাৰিব উঠিছে কুকুৰ বুলি কৈছে হট ব্লাডি বুলি কৈ দিছে তে এইবিলাক কথা এজন হুজুৰ মানুহে তুমি বা মই ক'ব পাৰোঁ তেওঁলোকেও ক'ব পাৰে নেকি চাৰি পাঁচ জেগাত সাংবাদিকবিলাকক মাৰিব গৈছে এজন হুজুৰ মানুহৰ এইবিলাক কাম নেকি আচলতে যিবিলাক মানুহে তাক হুজুৰ কয় ইতো মানুহৰ শ্ৰেণীত নপৰে এইবিলাক হ'ল পোষ্ট গাৰ্ল পোষ্ট গাৰ্ল মানে কি বেচা পোষ্ট গাৰ্ল মানে বেচা এই যে বদৰুদ্দিনক যিবিলাক মানুহে এই হুজুৰ কয় মুছলমানৰ এইবিলাক বেচা কিছু মানুহ আছে ভোট দিয়ে এইবিলাক হ'ল অশিক্ষিত অশিক্ষিত মানুহে মানে বুজিও নাপায় এটা মানুহে এই কথাটো নকয় এনেকুৱা আপোনাক উদাহৰণ এটা দিওঁ বেয়া বেয়া লাগে কান্দাপাৰা বুলি জেগা এটা আছে দক্ষিণ ঝাৰখণ্ডত মিডটাৰ্ম ইলেকশ্যনত গৈছোঁ অজিত চৌধুৰী ইলেকশ্যনত তেতিয়া মই কংগ্ৰেছ কৰোঁ তো চাৰি পাঁচজনী মহিলা এইফালেদি খোজকাঢ়ি যাই আছে তো স্কুলৰ বেৰৰ লগত বদুদ্দিনা দলৰ ডাঙৰ ডাঙৰ এই হেৰি পোষ্টাৰ লগোৱা আছে তো মহিলামানে তাত খোজকাঢ়ি যাই আছে তো চাৰি পাঁচজন মহিলাতো দুই তিনিজনৰ এই হেৰিটো আছে এনেকৈ মূৰত পৰ্দাটো আছে বাকী দুই তিনিজনৰ পৰ্দাটো নাই তে সেই লোকেল লেংগুৱেজ দেই হেই কি আহিব আহিব এই হুজুৰে চাই আছে হুজুৰে চাই আছে এই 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 হেৰিটো দেই মানে পৰ্দাটো ৰখ পৰ্দাটো ৰখ হুজুৰে চাই আছে তাৰমানে মানুহৰ ভিতৰত আৱেগটো কি সোমাইছে এই যে খচ্চৰ মল্লামঞ্চী কাঠ মল্লা যিবিলাক মানুহৰ ভিতৰত এনেকৈ সোমাই দিছে এওঁ সৰু পহেজগাৰ মানুহ এনেকৈ কথাও কৈছে কিছুমান জেগাত বদৰুদ্দিন আজমলক যদি কোনোবাই গালি দিয়ে তাৰ মুখ বেঁকা হৈ গৈছে এই হুজুৰ এটা বক্তব্য ৰাখিছে এইটো গুটিপাৰা বুলি এটা জেগাত বদৰুদ্দিন আজমলক এনেকৈ বক্তব্য ৰাখি হাত দি যদি এনেকৈ কোনোবাই গৈছে হাত দেখা হৈ গৈছে মই এবাৰ কৈ গ'লোঁ লাজ লাগে দুই দুবাৰ বিধায়ক হৈ কেনেকৈ ক'ব নাপায় কিন্তু তথাপি আপোনালোকক কনভিন্স কৰিবলৈ নাৰেলগা বুলি এটা জেগাত আছে তাত মিটিঙত মই কৈ দিলোঁ ইউটিউবৰ বন্ধুসকল বদরুদ্দিন আজমলক গালি দিলেই যদি হেৰি হয় তোমার কি কয় এই হেৰি হয় মুখ যদি বেঁকা হৈ যায় হাত দিয়ে এনেকৈ করলে যদি হাত বেঁকা হৈ যায় মই বদরুদ্দিন আজমলৰ ব্যাধীন জাকাতৰ হারামত টকা খোৱা ব্যাধীনৰ মুখত মই পেচাব কৰি দিলোঁ ৰাজহুৱা মিটিঙত কৈ দিছোঁ দেই চাওঁ মোৰ তলত অসুখ হয় নেকি ছয়মাহ পাছত মই আকৌ গৈছোঁ সেই নাৰেলগাত ইউটিউবৰ হুজুৰবিলাকো সুধিছোঁ বন্ধুসকল মোৰ তলতে তেওঁ অসুখ হোৱা নাই মূৰ বিঘিত উঠি গৈছে তাৰ মুখৰ জহুৰা কিমান ইয়াতকৈ ডাঙৰ মই লাজ পাইছোঁ মোৰ মুখেদি এনেকুৱা উদাহৰণ আহাৰটো ঠিক হোৱা নাই কিন্তু মই একেবাৰে আল্লাহ সাক্ষী কৰি গৈছোঁ নাৰেলগা মিটিঙত এইটো কথা কৈছোঁ ইয়াতকৈ কি ডাঙৰ উদাহৰণ দিম বদৰুদ্দিন আজমলৰ কিন্তু এটা কথা ইয়াৰো পৰিণাম বেছি ভাল নহ'ব দৰকাৰ বুলি এইবাৰ যদি চোৰ ডকাইত হায়াৰ কৰিব লাগে হাজিৰা দি তাক ৰাতিৰ আন্ধাৰত এইবাৰ ধৰি মাৰি তাক সি যাক নাই এইবাৰ এম পি ইলেকশ্যন খেলিবলৈ দুনিয়াৰ কোনো শক্তিয়ে নোৱাৰিলে মই আল্লাৰ এজন সৎ ব্যক্তি নামাজ ৰোজা নকৰিলেও মই ঘোচ নাখাওঁ মই মদ নাখাওঁ পৰিস্থিতিৰ বেয়া নজৰ নিদিওঁ গৰীবক ঠগাই নাখাওঁ গৰীবৰ হক মাৰি নাখাওঁ মিছা কথা নাখাওঁ মই বিপদত নপৰিলে মিছা কথা জীৱনত কোৱা নাই দেই মই বাহাদুৰী কৰি কওঁ মই অপকেন্দ্ৰ নকৰোঁ
খুদ ঘুষ না খাওঁ সেই কাৰণে বদৰুদ্দিনৰ প্ৰতি নামাজ পঢ়ি দেখাই মই এগৰ পাহেজগাৰ তুমি কি পাহেজগাৰ তুমি অসমত নাহিলে ৰাজনৈতিক ক্ষেত্ৰত নাহিলে মুছলমান ৰাজি এই অৱস্থা নহ'ল হয় তোমাৰ এই অহিব্যালী শব্দবিলাকৰ কাৰণে আমি আমচু কৰিছিলোঁ আমি হিন্দু গাঁও আমাৰ নেতৃত্বত বহুত জ্বলিছিলে পুৰিছিলে আছুৰ নেতৃত্বত আমাৰ মুছলমান গাঁও জ্বলাইছে আমাৰ মুছলমান বিছ পঁচিছ হাজাৰ মানুহ মাৰি পেলাইছে কাটি কাটি মাৰি পেলাইছে এইবিলাক আশী তেৰাশী পঁচাশীত হৈছে কিন্তু এই হিন্দু মুছলিম শব্দবিলাক আমি কোনোদিন শুনা নাছিলোঁ এই ছয়তান আহি কি কৰিছে মুছলমান সবাই খুৱাব লাগে তো মুছলমান এক হৈ তুমি ভাৰতবৰ্ষৰ 80% হিন্দু ইয়াত কি কৰিবা অসমত মাত্ৰ 34% আমি এই মুছলিম কি কৰিম হিন্দু মানুহৰ লগত পুলিচকেইটা সিহঁতৰ আৰ্মিকেইটা সিহঁতৰ বি এছ এফ সিহঁতৰ বন্দুক সিহঁতৰ গভৰ্ণমেণ্ট সিহঁতৰ অফিচাৰ সিহঁতৰ চব আমি মাৰপিট কৰি পাৰিম নেকি কৈ দিলে ভৱানী বৰতাৰ ল'ৰাই কৈ দিলে যে কি কয় এইবাৰ লুংগী দাড়ি টুপিয়ালৰ চৰকাৰ হ'ব হ'ব নেকি দুনীয়াৰ কিয়ামতৰে লুংগী দাড়ি টুপিয়ালৰ চৰকাৰ হ'ব নেকি ফালতু কথা এইবিলাক কথা কৈ কি এইবাৰ কৈ দিলে কি হিন্দু মানুহৰ বোলে মানে এই প্ৰডাকশ্যনৰ জন্মৰ শক্তি নাই এই কথাবিলাকৰ অৰ্থ কি এইবিলাক অপকাণ্ডমূলক কথা কৈ কৈ হিন্দু মানুহ কোনটো কথা ক'লে হিন্দু মানুহ ইউনাইটেড হ'ব এই ছয়তান সেই কথাবিলাক কৈ থাকে আচলতে আৰ এছ এছ বা হিন্দু আমাৰ শত্ৰু নহয় আজিৰ দিনত অসমৰ মূল শত্ৰু মুছলমানে এতিয়ালৈকে বুজি উঠা নাই কিন্তু মুছলমান সাপ আৰু মই এই সৰু এটা কেঁচা কৈ মই কৈ দিম সাপ আৰু ব্যাং দুটা বন্ধুটো তো সাপে সাপৰ সুন্দৰ চেহেৰা চিকচিকীয়া চেহেৰা ব্যাঙে কয় বন্ধু তোক আল্লাহ ইমান সুন্দৰ চেহেৰা দিছে তুই পানীৰ ভিতৰত যেতিয়া যা চিট চিট কৰি যোৱা ইমান সুন্দৰ লাগে কিন্তু মাটিৰ ভিতৰত যাওঁতে একা বেকা একা বেয়া লাগে না এনেকৈ কিয় কৰ তা সাপৰ কোনো যুক্তি নাই সাপে খালি যুক্তি দিয়ে যে কি হৈছে আমাৰ দাঁতটো এনেকৈয়ে যায় তো ব্যাঙে কোনো পথেই মানি নলয় হেট এইটো কথা নেকি তুই দোস্তক কিন্তু মিছা কথা কৈছা দেই এইটো ধৰ্মীয় কথা এটা আছে তো ব্যাঙে কৈছে দোস্তক কিন্তু মিছা কথা ক'লে কিয়ামতৰ দিন তোক কিন্তু আল্লাহ নবী চাফায়ত নকৰিব আৰু ঠিক আছে কি কৰা যাব আমাৰ তাত তেনেকৈ যায় এনেকৈ কথা বাৰ্তা আছে তো ব্যাঙক কৈছে যে ঠিক আছে বন্ধু তই এই যে এনেকৈ খোজখোজ কৰি গ'লে দেখাত কিমান সুন্দৰ লাগে তই আকৌ এনেকৈ জাপ মাৰি দিয়া কিয় আৰু জাপটো মাৰা মাৰা জাপ মাৰি পেচাব কৰি দিয়ে ব্যাঙকে কিন্তু হেৰি কৰে দেই জাপ মাৰিলে পেচাব কৰি দিয়ে যিমানবাৰ জাপ দিব সেইকেই ফুটা পেচাব লাগিব তো ব্যাঙে যুক্তি দিয়ে ইমান সৰু বস্তু এটা জাপটোতো ইমান ডাঙৰ শক্তি হ'ল ইমানখিনি ইমান ডাঙৰ জাপটো দিয়ে সেইকাৰণে প্ৰেচাৰটো ওলাই যায় ই যুক্তিটো সুন্দৰকৈ দিয়ে তো যি নহওক কথা বাৰ্তা কওঁতে এদিন বেংক ৰাস্তাদি খোজকাঢ়ি যাই আছে যাওঁতে দেখি কি সাপ চিধা হৈ পৰি আছে চিধা হৈ পৰি আছে ইফালে ইফালে মানে উল্টা পাল্টা কৰে নাকত হেৰি কৰে কাণত হেৰি কৰে টিকাত হাত দিয়ে ইয়াত হাত দিয়ে ইয়াত হাত দিয়ে সাপে আৰু কথা নকয় তেতিয়া মানে বেঙে কেঁচাটো লম্বা মই শ্বৰ্ট কৰি গৈছোঁ তেতিয়া বেঙে কয় কি অ' দোস্ত ইয়াত হাত দিছে দেখে যে মৰি গৈছে দোস্ত কিমান ক'লোঁ দেই তুমি অলপ চিধা হোৱা চিধা হোৱা খালি ক'লা যে তোমাৰ দাঁত বোলে চিধা নহয় কান্দে কান্দে আৰু কয় সেই বন্ধু চিধা হ'লা মৰাৰ পাছত আগত নহ'লা বদৰুদ্দিন আজমল আৰু হিমন্ত বিশ্ব শৰ্মা তোমালোকেও চিধা হ'ব লাগিব দিন আহি আছে মনত ৰাখিবা ধন্যবাদ।